অপমান উঠিয়ে অবস্থা সেইখিনি লৈকে উঠাই দেখাই দি আছো এফেল দি গৈ আছো পিছে পিছে ইয়াৰ পৰা পিছলিলে ভালকে যাব লাগিব আৰু এইবিলাক শিলৰ গুৰিৰ দৰে কিবা বা হৈ আছে সৰু সৰু ইয়াৰ তলতে কাম চলি আছে ট্ৰেইন লাইনৰ এই যে এইটো কিবা বেৰ দি আছে তাতে মই বহি আছিলোঁ আৰু এতিয়া ইয়াৰ ওপৰত গৈ আছোঁ আৰু এইটো ভাঙি চাগে নাযাব আমি আকৌ একো প্লেন নাছিল জোতা জোতা চোতা একো পিন্ধি অহা নাই এনে আহোঁতে দেখা পালোঁ ৰাস্তাৰ পৰা ভাবিলোঁ এটা পাক উঠি যাওঁ এই চাওক যি কি নহওক আমি উঠি আছো তো কথা লাগিল ইয়াৰ পৰা উঠিব পাৰিম দি আছে তো এইবিলাক নাযাব নাযাব ইয়াত ধৰা ভাঙি পৰিব তো কিবা এটা গছৰ কিবা পালে ভাল হয় বহুত ভয় লাগি আছে নাই ভয় লগা নাই উঠিলোঁ গল এতিয়া উঠিব পাৰি ইয়াৰ পৰা একেবাৰে উঠি গ'লো ইয়াৰ পৰা আৰু একো নাই এইখিনি ঔ এইটো কালিয়ে কাম হৈছে আজিয়ে কাম হৈছে নেকি আজিয়ে কাম হৈছে এই তাতে মানুহবিলাকে কাম কৰি ইমান ওপৰত উঠাইছে কেনেকে তো এই যে পাই গৈছোঁ তো ইয়াতে মছলা বনোৱা হৈছিল আৰু ইয়াৰ পৰা এইটো গাঁঠি দিয়া হৈছে আজি এনে এখন ঠাইত বহি আছোঁ কি ক'ম এইখন ঠাইৰ কথা বহুত ভাল লাগি আছে এয়া আমাৰ খুব ৰাইট হেণ্ড ছাইড ফালে চাওক এইফালে পাহাৰ আছে পাহাৰখনত মই উঠিছিলোঁ আগতে কিনো পাহাৰ আছে এই যে চাওক পাহাৰো কিমান ডাঙৰ ডাঙৰ পাহাৰ সেইবিলাকতো মই উঠিছোঁ নেশ্যনেল হাইৱে নাম্বাৰ 27 আৰু মই ইয়াতে বহি আছোঁ বহুত ভাল লাগি আছে একচুৱেলি মই আজি ইয়াতে আহিবলৈকে অহা নাই মই একচুৱেলি আহিছোঁ এটা কেবত যাবলৈ ট্ৰেইনৰ দুটা কেব আছে ইয়াতে নতুন খুলিছে আগতে আগতেও আহিছিলোঁ মই তো দেখাই দিম আগতে কেনেকুৱা আছিল আৰু এতিয়া কেনেকুৱা আছে এতিয়া ট্ৰেইন চলে ভিতৰেদি লাইন আৰু এইফালে আছে পাহাৰ বহুত ধুনীয়া পাহাৰৰ দৃশ্য এয়া নেশ্যনেল হাইৱে আৰু অলপ এইফালে গ'লে আপোনালোকে চাব পাৰিব এয়া চাওক ৱৰ্কাৰ্ছে কাম কৰি আছে ইয়াৰ ওপৰত পাহাৰ আছে তো পাহাৰৰ পৰা পানী নিগৰি এনেকৈ কৰি আছে ইয়াৰ বহুত চেঁচা পানী হয় তো আমি আৰু ভিতৰলৈ গৈ আছোঁ চাই থাকক ভিতৰলৈ কি দি আছে মানে যেতিয়া ট্ৰেইন আহে যদি কোনোবা মানুহে ভিতৰত চকি যায় তেনেহ'লে তেওঁলোকৰ কাৰণে মাজে মাজে এনেকুৱা গাঁত খান্দিছে য'ৰ ভিতৰত গ'লে একো দেখা নাযায় আপোনালোকে এবাৰ মোৰ লগত আহি যাওক একেবাৰে আন্ধাৰ একো দেখা নাযায় এতিয়া কিন্তু দিন কিন্তু একেবাৰে ইয়াতে চাওক তলত কি আছে ওপৰত কি আছে চাইডত কি আছে একো ধৰিব নোৱাৰি এতিয়া আহিব তাতে ৰেলগেট ৰেলৱাৰ এলাৰ্মটো শুনা পালোঁ সিফালে চাগে ট্ৰেইন আহিব হয়তো ইফালৰ মই পিছফালৰ পৰা আহিব টেম্পানী কৈছো মই
Guys,